আমি আহি পালো মাধবদেবৰ জন্মস্থান লেটেকু পুখুৰীলৈ। আজি আমি ঐতিহাসিক মাধবদেৱৰ জন্মস্থানৰ ভৌগোলিক চাৰিসীমানো কিমান, মহাপুৰুষজনৰ জন্মৰ ভেটিভাগ কিমান চনত উদ্ধাৰ কৰা হৈছিল, তেওঁৰ জন্ম ভেটিভাগত কোনজন মহাপ্ৰভুৱে প্ৰথম গ্ৰন্থি প্ৰজ্বলন কৰিছিল আৰু উজিৰৰ গৃহ মানেনো কি, এনেধৰণৰ বহুতো নজনা কথা নামঘৰ ভাগ পৰিচালনাৰ দায়িত্বত থকা বলোৰাম বৰগায়ন বাবজনাৰ পৰা জানিবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। নমস্কাৰ, দায়িত্বত আছোঁ। নমস্কাৰ, মোৰ নামটো বলোৰাম বৰগায়ন। আমি এনেই উত্তৰ কমলাবাৰী সত্ৰ মাজুলী। ইয়াৰে 1951 চনত মহাপুৰুষৰ জন্মৰ ভেটিভাগ হাবি জংঘলৰ মাজৰ পৰা উদ্ধাৰ হৈছিলে ভেটিভাগ। আৰু সেই সময়ত আমাৰ প্ৰয়াত কমলাকান্তদেৱ গোস্বামী প্ৰভু ঈশ্বৰ ৰাইজৰ সহযোগত এই ভেটিভাগত গ্ৰন্থি প্ৰজ্বলিত কৰিছিলে। আৰু সেই ভেটিভাগ এজোপা বামুণী বটগছে মহাপুৰুষৰ জন্মৰ ভেটিভাগ আবৃত্ত কৰি আছিলে। আৰু সেই ভেটি স্বৰ নিশ্চয়তা কৰিবৰ কাৰণে দুবছি বন্তি প্ৰজ্বলিত কৰাৰ সিদ্ধান্ত কৰিছে ৰাইজে। আৰু সেই বন্তিৰ পিছৰ পৰাই ৰাইজে ইয়াৰ মূল বন্তি গছৰ দায়িত্বটো, প্ৰসংগৰ গোটেই ব্যৱস্থাটো আমাক চোৱা চিতা কৰিবৰ কাৰণে সেই সময়ত ৰাইজে জনাইছিলে। আৰু তেতিয়াৰ পৰা আমি ইয়াত জড়িত হৈ আছোঁ। 1951 চনৰ পৰাই আমি ইয়াত জড়িত হৈ আছোঁ বুলি ক'ব পাৰি। আৰু কেইবাজন চাৰিজনমান ভকত এতিয়া সেৱা কৰি তেখেতসকল পৰলক্ষিণী হৈছে। আমি এতিয়া পিছৰ জেনেৰেশ্যনত আহিছোঁ। আৰু আমাৰ যদিও আমি 7 বছৰ বয়সত আহিছিলোঁ, এই থান ভাগৰ এতিয়া আমি দায়িত্বভাৰ লোৱা 6 বছৰ হৈছে। আৰু এই জন্মস্থানখনৰ গোটেই ভৌগোলিক গোটেই চাৰিসীমাৰ আমাৰ 35 বিঘা আছে। আৰু এই জন্মস্থানৰ ভিতৰতে 1985 চনত এখন আমাৰ হাইস্কুল জন্ম হৈছিলে। আৰু 1960 চনত মাধৱদেৱ কৃষ্টি সংঘ নামে এভাগ বলিষ্ঠ সংঘ, মানে যিভাগ আমাৰ নাট্যালয় যিখিনি হয় সেই তাৰ এভাগ মঞ্চ আমাৰ ইয়াত জন্ম হৈছিলে। আৰু 1960 চনতে শংকৰী সংগীত বিদ্যালয় যিখন আমাৰ সত্ৰীয়া নৃত্যৰ গীত মাত এইখিনি কৰা হয় সেই স্কুলখনো জন্ম হৈছিলে। আৰু আমাৰ কমলাবাৰী সত্ৰৰ পৰাই আহি এই কৃষ্টি সংঘভাগত ৰাসৰ সময়ত গোটেই ব্যৱস্থা আমাৰ সত্ৰৰে নাটক আনি পেলাই ইয়াত শিক্ষা গ্ৰহণ কৰাইছিলেই। আমাৰ সত্ৰৰ অধ্যাপকসকল আহিছিলে সেই সময়ত, প্ৰয়াতৰ যোগেন বৰা মুক্তিয়া আৰু ফণীধৰ বৰবায়ন আৰু কেইবাজনো তেনেকৈ গুণী জ্ঞানী ভকত আহি পেলাই ইয়াতে তেওঁলোকে শিক্ষা গ্ৰহণ কৰি ছাত্ৰ ছাত্ৰীসকলক উপকৃত কৰাইছিলে। আৰু আমাৰ শংকৰী সংগীত বিদ্যালয়খনো সেই প্ৰয়াত কমলাকান্তদেৱ গোস্বামী তেখেতৰ বলিষ্ঠ পদক্ষেপতে সেইভাগ জন্ম হৈ প্ৰাৰম্ভিক পৰ্যায়ত আমাৰ উদাসীন বহাখনতে সেই স্কুলখন চলি আছিলে। পিছৰ পৰ্যায়ত যেতিয়া ছাত্ৰ ছাত্ৰী অলপ পঢ়িয়া সংখ্যালৈ বৃদ্ধি হ'ল তেতিয়া আমাৰ বহাখনতো 6-7 জন উদাসীন ভকত আছিলে। অকণো কিছুমান কাৰিকৰী কিছুমান ক্ষেত্ৰত আমাৰ অসুবিধা হোৱাত স্কুলখন আমি কৃষ্টি সংঘলৈ আমি স্থানান্তৰ কৰি দিয়া হৈছে। আৰু এই মূল কীৰ্তনঘৰৰ কাষতে এভাগ আমাৰ নাটঘৰ আছে, আপুনি পিছত আপুনি দেখুৱাব চিত্ৰটো। সেই নাটভাগ আমাৰ আজি 3 বছৰমান হৈছে বনোৱা, গতিকে চৰকাৰ এটা অনুদানে কৰা হৈছে। সেই নাটভাগতে আমাৰ ভাওনা সভাবিলাক তাত পতা হয়। আৰু বাকী আমাৰ জন্ম ভেটিভাগতো আমাৰ গুৰু আসন আছে, তাতো আমাৰ বন্তি প্ৰজ্বলিত হৈ নাম প্ৰসংগৰ গোটেই ব্যৱস্থা হৈ থাকে। কাৰণ মঞ্জিয়া তালে নাম প্ৰসংগ কৰা হয়। মহাপুৰুষ জন্মৰ ভেটিভাগৰ কাষতে এভাগ উজিৰৰ গৃহ আছে। এই হৰসিঙা বৰাৰ আশ্ৰয়তে মহাপুৰুষ গোবিন্দগিৰি আছিলে আৰু তেতিয়াই মাধৱ জন্ম হৈছিলে মহাপুৰুষ গুৰুজন। গতিকে সেই তেখেতৰ ভেটিভাগো আমি এটা চিন হিচাপে থোৱা হৈছে। আৰু আমাৰ উত্তৰ চাইডে আমাৰ এভাগ ঐতিহাসিক যিটো পুখুৰী ভাগ আছে, সেই পুখুৰী ভাগৰ কাষতে এজোপা বটবৃক্ষ আছে, সেইজোপা প্ৰাচীন হিচাপতে আছে। আৰু মণিকোটা কাষতে এজোপা আমাৰ বৃহত্তৰ আমগছ আছিলে, সেই আমগছজোপা পিছৰ পৰ্যায়ৰ মৃত্যুৰে ধাৱমান হ'ল। গতিকে ৰাইজৰ প্ৰস্তাৱ অনুমতে পৰিচালনা কমিটিৰ তত্ত্বাৱধানত সেই গছজোপা কটা হৈছে। আৰু সেইভাগে আমাৰ থানখনৰ এটা ভৌগোলিক সীমা আমাৰ এটা মানে ক্ষতি হৈ গৈছে বুলি আমি ভাবিছোঁ। আৰু এখন আমাৰ উদাসীন বহা আছে, সেই বহাখনো আপুনি পিছত চিত্ৰটো লৈ পেলাই দেখুৱাব। সেই বহাখনতে আমাৰ সত্ৰ অধিকাৰ প্ৰভু আহিলেও ইয়াতে থাকেহি। এতিয়া বৰ্তমান জনাবলৈ দিছে আমি এই মহাপুৰুষ মাধৱদেৱৰ থান পৰিচালনা কমিটিৰ সভাপতি দায়িত্বত আছে। আৰু আমাৰ 200 জন ব্যক্তিয়ে ভোজন কৰিবৰ কাৰণে আমাৰ এভাগ
राजुवा भोजनालय आसे और सी भागो आम दूटा पर्यायी रखा एभग आम अनुष्ठान पर्व आम तक खुआर व्यवस्था हम और द्वितीय पर्यात आम इतना दर्शनार्थी पुष माघ महिया एने बहुत जाति आम है गति के तक आम जाति दमिटी को रखे तैनक व्यवस्था कर थान परचना कमिटी की व्यवस्था कर आम राजा भोजनालय आज अतिथिशाला तैनक आम ईन बास आम रखा व्यवस्था और क्रमान आम थान परचना कमिटी चिंता कर क्रमान जाति पर बेसि हत आम जाति क्या सुविधा सरकार बर्तमान चल ऐतिहासिक माधवदेवर जन्मस्थान विषय आपुनि आमार दर्शकक बहुखिनि कथा जनाले तार बाबे आपुनाक कृतज्ञता ज्ञापन करिछो। एजुपाई हेजुपा गस जार नाम अर्जुन जार सालर बहुतो औषधि गुण आछे बहुतो रोग निरामय करिब पारि मय आजि प्रथमबार देखिछो मय आगते देखा नासिलु। अर्जुन गसजोपा सचाक बड़ धुनिया देखिबले आरो एई गसजोपा गसर साल तो काटिले तेजर निचिनको उलाय पर आपनलोके केतेबा देखिसे निके अर्जुन गस जनाबसन। ये माँखनी देखिसे ने ये माँखिन मुड़ी बा बिस्किट क्या एनेके सुतियाले खाबले दिले हाथते आही खाए एक बारे पारलैक गुसि कि मनोरम दृश्य सबसे कि धुनिया लगिसे माँखनी देखि अपना एक काचल देखी ने मूर तो जो उलिया आसे ये काच तो बहुत डांगर इक पार आनबले बहुत चेस्ा करूँ इतक डाँगर काच एट इलंग चाहिए बहुत मन आसे कि चाह नपाल मानु इन आयर बसर काच तो ऊपर मैं भर कर मोर छी पारते आच तो अहा देखी दौर मारे भयते जपिया दिले। ভিডিওটো মই ক্যাপচার কৰিবলৈ অকণমান দিগদাৰ হৈছে কাৰণ চাৰিও কাষে হাবি আৰু সময় ভৰ দুপৰীয়া হোৱাৰ বাবে মই ওচৰলৈ যাব নোৱাৰিলোঁ। ভালকৈ দেখি পাইছেনে নাই এজোপা সেইজোপা ঐতিহাসিক বটবৃক্ষজোপা আৰু এইটো পুখুৰীয়ে হৈছে লেটেকু পুখুৰী আৰু সেই কাষে কাষে থকা গছজোপা লেটেকু গছ। এয়া মোৰ ননন্দী দুজনীয়ে কি পাৰিছে গম পাইনে দুয়োজনীয়ে বকুল গছৰ গুটি বিচাৰি আছে পকা পকা গুটি খাই হেনো বৰ ভাল লাগে সেইবাবে সিহঁতি পাৰি পাৰি তাপা খাই আছে। গুরুগৃহ এয়া হচ্ছে উজিরর গৃহ এয়া পাটনাথ জন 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 ওই ফুনিও
সমস্যা এই ঔটেঙা গছজোপাত ইমানেই ঔটেঙা লাগিছে। এতিয়া আমি ঘৰলৈ উভতিছোঁ। ইয়াত ঔটেঙা গছ এজোপা আছিলে, ঔটেঙা সৰালোঁ, ঢেৰ ঔটেঙা লাগি আছে। ইয়াত দৰ্শনাৰ্থীসকলে ঔটেঙা সৰাই লৈ যায় আৰু ভালো লাগে। দিয়কচোন ভিডিঅ'টো ভাল লাগে, লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু যদি আপুনি মোৰ চেনেলটোত নতুন তেন্তে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। টাটা বাই, লগ পাইছোঁ নেক্সট ভিডিঅ'ত।